উচ্চারণ ভুল আছে পালো মোর গানত এটা হলেও লাগবই হেরালে নয় হেরালে এ দেই আট চন্দ্রবিন্দুটো গাইছা তুমি কিন্তু আরো অল্প আট প্রমিনেন্ট হব লাগে হেরালে বতরে চন্দ্রবিন্দু গাওঁতে শব্দটো কৈ য'ত চন্দ্ৰবিন্দু ঠাইখিনি থাকে লগালগ নাকটো মাইক্ৰফোনত লগাই দিবা বহুতৰ মানে চন্দ্ৰবিন্দু যদি গাইছেও মাইকিংটো মুখত থাকে চন্দ্ৰবিন্দুটো ওলাব নাকে দে মাইকে কেটচ নকৰে ক'ৰ পৰা আহিছা তুমি ছাৰ মই শিৱসাগৰৰ পৰা আহিছোঁ কোন ক্লাছত পাইছোঁ নেকি তোমাক এবাৰ ন নামৰূপত পাইছোঁ ছাৰ নামৰূপত নহয় নেকি অঁ হ'ব পাৰিব নাজানো ক'ত পাইছোঁ ঠিক আছে কোন ক্লাছত পঢ়া ছাৰ মই ক্লাছ নাইনত পঢ়োঁ অঁ এইটো বছৰ অহা বছৰ মেট্ৰিক কি অল আছাম কম্পিটিশ্যনবিলাক অহা বাৰ বাদ দিবা ছাৰ অহা বছৰ নাই তাৰ অঁ আচ্ছা ঠিক আছে ৰাজকুমাৰী এই তিনিওটি গীতৰ চাৰিটি গালাটো মই কিন্তু এই শেষৰ গীতটি জয়ন্ত হাজৰিকাৰ গীতটি আগলি ইমান ভাল লাগিল নহয় মোৰ নিচিনাই চাগে দৰ্শকেও এই গীতটি আমাৰ কণ্ঠত মানে আপ্লুত হৈছে অনুভৱ হৈছে আৰু তেনেকুৱাকৈ যিয়ে নহওক এই তুমি যে বীৰেণ বৰাদেৱৰ যে গীতটি গালা ইচ্ছা নদীৰ নে কি বুলি আছে এই ঠাইতে শ্ৰদ্ধাৰ বৰাদেৱ ইয়াতে বহি আছে তুমি চিনাকি হৈছিলা নেকি অঁ কৰি লৈছে ন আৰু এটা কথা কওঁ তেখেতে নিজে বহু গীত বাণীবদ্ধ কৰি ৰাখিছে শুনিছাই নিশ্চয় তেখেতৰ কণ্ঠ আৰু তুলনামূলকভাৱে তোমালোকৰ নতুন প্ৰজন্মৰ কণ্ঠত সাংঘাতিক এটা পৰিৱৰ্তন আৰু সোৱাদটোৱে বেলেগ লাগিছে বিচাৰক হিচাপে আৰু এজন তেখেতৰ শ্ৰোতা হিচাপে এই কথাষাৰ ক'বলৈ মন গৈছে আচলতে ময়েই নহয় ইয়াত বহি থকা নিশ্চয় বহু অনুৰাগী বা সংগীতৰ লগত জড়িত ব্যক্তি ইয়াত আছে বহি তেখেতসকলেও অনুভৱ কৰিছে নতুন প্ৰজন্মই এই শ্ৰদ্ধাৰ বৰাদেৱৰ গীতসমূহক যদি এইধৰণে কৰ্ষণ কৰে চৰ্চা কৰে তেতিয়াহ'লে নিশ্চয় আহিব লগা দিনত বহুত কিবাকিবি হ'ব পাৰে আৰু গীতবোৰৰ কথা সুৰ ইমান ধুনীয়া প্ৰকৃতিৰ সৈতে জড়িত যিবোৰ শব্দ আছে আৰু এটা ছন্দোবদ্ধ সাংগীতিক এটা ৰূপত বান্ধি থৈ দিছে চৰ্চা কৰিবা দেই ঠিক আছে ছাৰ ধন্যবাদ